Because organization নতুন এটা ভিডিও যারা আপোনালোকক ইটিমেটে থাম্বনেইলত দেখা পাই গম পাইছে যে কিহৰ পোষ্টৰ বিষয়ে আজি ভিডিওটো জনাইছো তো সিম্পলি আপোনালোক ক'বলৈ গ'লে জুনিয়ৰ এসিস্ট্যান্ট পৰৰ বিষয়ে আজি জনাম 27 টা জুনিয়ৰ এসিস্ট্যান্টৰ পদ মুকলি হৈছে গোটে অসমৰ ভিত্তিত তো আপোনালোক এপ্লাই কৰিব পাৰিব অসমৰ যিকোনো ডিস্ট্ৰিক্টৰ ফালৰ পৰা তো এই ৰিক্ৰুটমেন্টটো কৰ পৰা আহিছে কেনেকৈ এপ্লাই কৰিব লগতে যিখিনি কি ফাৰ্ডাৰ সিলেকশন প্ৰসিডিউৰ সকলোবিলাক ইনফৰমেচন আজি দেখুৱাম তো প্ৰথমে আপোনালোকে প্ৰথম যিখিনি কি অফিচিয়েল নটিফিকেশন সেইখন দেখুৱাই লৈছো तो एक नोटिफिकेशन जितु बरपेटा डिस्ट्रिक्टर फरा जारी कराइसे बरपेटा डिस्ट्रिक्टर डिप्टी कमिश्नर ऑफिसर फरा जारी कराइसे जितु 17 तारिखे जारी কৰিছিল तो আজি ভিডিওটো দিয়া হল লেট হল তো सिंपली আপোনালোকে অনলাইন যোগে আবেদন কৰিব পাৰিব 27 টা জুনিয়ৰ এসিস্ট্যান্ট পদৰ বাবে যত এডুকেশন কোৱালিফিকেশন বিচাৰিছে सिंपली গ্ৰেজুৱেট আপোনালোকে যিকোনো স্ট্ৰীমৰ পৰা যদি গ্ৰেজুৱেচন কমপ্লিট কৰিছে তেতিয়া হলে আপোনালোকে এই 27 টা জুনিয়ৰ এসিস্ট্যান্ট পদত এপ্লাই কৰিব পাৰে ইয়াত আপোনালোকৰ जितो समय हिमाय इतिमध्ये 26 मे 2020 र फरल पर आपनलके लिंक एक्टिवेट होबो लगते 5 जुन 2020 लके ऑनलाइन लिंक खोला থাকিব आपनलके हन्ध्या 5 टा बजलके अप्लाई কৰি থাকিব পাৰিব 5 जुन 2020 र तो सिंपली या जितो अप्लाई केने কৰিব তাৰ বিষয়ে যদি কথা পাতো सिंपली www.barpeta.assam.gov.in গৈ आपनलके ऑनलाइन কৰিব পাৰিব নথবা सिंपली এই জিটো ওয়েবসাইট দি আছে ডেসক্রিপশনত সকলোবিলাক ওয়েবসাইট পাই যাব জিটো মই ভিডিওত কৈ আছো সকলোবিলাক ডেসক্রিপশনত পাই যাব যাতে ডেসক্রিপশনত ভালদৰ বিচাৰিব ইয়াত প্ৰথম নেম অফ দা পোষ্ট হাম জুনিয়ৰ এসিস্ট্যান্ট পদ য आपनलকৰ 27 টা পোস্ট থাকিব গেট পে অর্থাৎ যিখিনি কি পে স্কেল থাকিব 14000 পৰা আৰম্ভ কৰি 60500 লৈকে থাকিব আৰু লগতে যিখিনি কি গ্ৰেড পে 6200 কৈ অধিক থাকিব আপোনালোকৰ গ্ৰেড পে লগতে আপোনালোকৰ ৰিজার্ভেশন যদি সাউ ক্যাটাগৰী ওয়াইজ ইয়াত যিখিনি কি আনৰিজার্ভ অর্থাৎ জেনারেল লৰা চলি বাবে থাকিব 9টা ওবিসি এমওবিসি মিলি 9টা এসটি যিখিনি প্লেনস আছে তেওঁলোকৰ বাবে 3টা এসসি যিখিনি হিলস এসসি সিম্পলি এসসি বাবে থাকিব 3টা লগতে এসটি যিখিনি হিলস আছে তেওঁলোকৰ বাবে 2টা আৰু ইডব্লিউএস অর্থাৎ এটা জেনারেল ক্যাটাগৰী হয় তো জেনারেলৰ যিখিনি কি লৰা চলি ইডব্লিউএস সার্টিফিকেট আছে তেওঁলোক এই EWS এর এটা পোস্টৰ এগেইনস্ট এপ্লাই কৰিব পাৰে তো ৰিমার্কস থাকিব আপোনালোকৰ ৰিজার্ভেশন যদি নাথাকে ওমেনৰ বাবে দিয়া আছে ৰিজার্ভেশন ফৰ অল ফৰ ওমেন सिंपली जिखिन की महिला আছে বা ছোৱালী আছে তেওঁলোকৰ বাবে ৰিজার্ভেশন থাকিব सिंपली লগতে বয়সৰ কথা ইতিমধ্যে মই উল্লেখ কৰিছো আপোনালোকৰ বয়স হ'ব লাগিব 18 পৰা আৰম্ভ কৰি 44 বছৰ লৈকে অৰ্থাৎ 44 বছৰ লৈকে যদি কাৰোবাৰ বয়সৰ আছে তেতিয়াহলে আপোনালোকে এপ্লাই কৰিব পাৰিব কাৰোবাৰ যদি 44 বছৰ পাৰ হৈছে তেতিয়াহলে এপ্লাই কৰিব নোৱাৰিব ইয়াত যেটো কোন ধৰণৰ एज रिलेक्शन नथिबो पर सो सॉरी रिलेक्शन আছে আপোনালোকৰ 3 বছৰ থাকিব লগতে 5 বছৰ থাকিব ओबीसी যিখিনি কি এসসি এসটি এটো আপোনালোক বয়সটো গণনা হ'ব 1 জানুৱাৰী 2020 ৰ দিনাখন আপোনালোকে এজ প্ৰুফৰ বাবে মেট্ৰিকুলেশনৰ যিখিনি কি এডমিট কাৰ্ড বা আপোনালোকৰ বার্থ সার্টিফিকেট দিব লাগিব তেছ এডুকেশন কোৱালিফিকেশন বিচাৰিছে सिंपली 3টা এডুকেশন কোৱালিফিকেশন বিচাৰিছে सिंपली যদি আপোনালোকে গ্ৰেজুৱেচন কমপ্লিট কৰিছে যিকোনো স্ট্ৰীমৰ পৰা তেতিয়াহলে আপোনালোকে এই পদত এপ্লাই কৰিব পাৰে নেক্সট আপোনালোকৰ যিখিনি কম্পিউটাৰ এপ্লিকেশনৰ জেনেৰেল যিখিনি নলেজ সেইখিনি জানিব লাগিব যেনে ধৰণৰ এমএস উইন্ডোজ লিনাক্স মেক এক্সেল তাৰছত পাৱাৰ পইণ্ট ডিটিপি ইংলিছ আৰু আছামিজ লগতে ইন্টারনেট প্ৰসেসিংৰ কিছুমান কাম আপোনালোকে জানিব লাগিব আৰু ইয়াৰ উপৰি আপোনালোকৰ 6 মহিয়া কম্পিউটাৰ ডিপ্লোমা থকাটো কম্পালসৰি তো কেনেকৈ এপ্লাই কৰিব তাৰ বিষয়ে যদি কথা পাতো ইয়াত আপোনালোকে দুটা ওয়েবসাইট থাকিব সেই দুটা वेबसाइटৰ জৰিয়তে আপোনালোকে অহাকালি পৰা এপ্লাই কৰিব পাৰিব ডেসক্রিপশন ওচৰত লিংক থাকিব আৰু তাৰ উপৰি মই ভিডিও বনাই আছো ইয়াৰ ওপৰত মাজতে এটা কথা কই যদিহে আপোনালোকে কোনো ধৰণৰ ইটালকে ফৰেষ্টৰ ফালৰ পৰা 1000 কৈ অধিক পদৰ মুকলি আছে যদি ভিডিওটো চোৱা নাই ডেসক্রিপশন ভিডিও লিংক আছে আপোনালোকে চাব পাৰিব ইয়াৰ ওপৰত নেক্সট আমি কথা পাতিম সিলেকশন প্ৰসিডিউৰ ওপৰত তো सिंपली যদি সিলেকশন প্ৰসিডিউৰটো আপোনালোকে না জানে তো কৈ দিছো প্ৰথম আপোনালোকৰ ৰিটেন টেষ্ট এটা হ'ব তাৰ পিছত এটা প্ৰেক্টিক্যাল টেষ্ট তো ৰিটেন টেষ্টত আপোনালোকৰ সিলেবাসখন চাব পাৰিব ইয়াত জেনারেল ইংলিছৰ বিষয়ে আপোনালোকে জেনারেল ইংলিছ যিখিনি নেকি আছে জেনারেল নলেজ কোয়ালিটি এমপিসি এই আটাইবিলাক মিলি 150 নম্বৰ পৰীক্ষা এটা হ'ব লগতে তাত থাকিব জেনারেল নলেজ অফ কম্পিউটাৰ ইয়াৰ থিওৰি প্ৰেক্টিকেল হ'ব ইয়াৰ আপোনাৰ 50 নম্বৰ লগতে ল্যাঙ্গুৱেজ স্কিল ইন আছামিজ আৰু অল্টাৰনেটিভ ইংলিছ ইয়াত থাকিব 50 নম্বৰ টোটাল 250 নম্বৰ আপোনালোকৰ এটা ৰিটেন টেষ্ট হ'ব তাৰ পিছত নেক্সট ৰিটেন টেষ্টত যদি আপোনালোকৰ পাস হৈ যায় তেতিয়া হলে আপোনালোকক মোটা হ'ব কম্পিউটাৰ প্ৰফিচিয়েন্সি টেষ্ট অথবা প্ৰেক্টিক্যাল টেষ্ট আপোনালোকে কম্পিউটাৰত টাইপ কৰি আপোনালোকে দেখাব লাগিব তেওঁলোকে জিজি কয় ইয়াত 50 নম্বৰ থাকিব তো মুঠ আপোনালোকৰ 300 নম্বৰ পৰীক্ষা আৰু 100 নম্বৰ থাকিব আপোনালোকৰ ৰিটেন টেষ্ট আৰু 50 নম্বৰ থাকিব আপোনালোকৰ যিটো নেকি কম্পিউটাৰ প্ৰফিচিয়েন্সি টেষ্ট অথবা প্ৰেক্টিক্যাল টেষ্ট যিটো হ'ব তো এটো একদম সিম্পল প্ৰসেস হয় আৰু ইয়াৰ উপৰি যিখিনি নেকি ইয়াত কোৱালিটি এমপ্লিচিউড হওক বা কোৱালিটি ল্যাঙ্গুৱেজ হওক যিখিনি নেকি লাগতিয়াল কিতাপ পত্ৰ গোটেইবিলাক ডেসক্রিপশনত লিংক হৈতে দিয়া আপনারা তারপর চাওয়া পারিব ইয়ার যিখিনি নেকি এপ্লিকেশন সকলোবিলাক আছে এখন আপনারা ভালদৰে চাব আৰু যেটো নেকি নিউ ডেট এই যেটো নিউ ডেট হেতু 27 নিউ ডেটটো হৈছে আপোনালোকৰ 26 মে 2020 পৰা আৰম্ভ কৰি 5 June 2020 লকে এপ্লাই কৰিব পাৰিব তো এটো সিম্পল ভিডিও যদি কিবা প্ৰবলেম থাকে কিবা নজনা কথা যদি থাকে তেতিয়াহলে ডেসক্ৰিপচন বক্সত কমেন্ট তলত কমেন্ট কৰিব পাৰে আৰু ডেসক্ৰিপচন সকবা লিংক আছে ইয়াৰ ওপৰি এটা ইম্পৰ্টেন্ট কথা কও যদি আপুনি ভাবি আছে যে বৰপেটা ৰিক্ৰুটমেন্ট বৰপেটা ডিস্ট্ৰিক্টৰ ৰিক্ৰুটমেন্ট হয় গটিকে বৰপেটাৰ লৰাছৰি লাগিব এটো কোনো কথা নাই এটো অল আসামৰ ৰিক্ৰুটমেন্ট হয় অসমৰ যি কোনো আপোনালোকৰ যি কোনো ডিস্ট্ৰিক্টৰ পৰা আপোনালোকে এই পদত এপ্লাই কৰিব পাৰে অনলাইন যোগে আবেদন কৰিব পাৰিব তো কেনেকৈ কৰিব ডেসক্ৰিপচন বক্সত ভিডিও লিংক থাকিব অলৰেডি কালিৰ পৰা তো ভিডিও লাইক কৰিব কমেন্ট কৰিব জিমান পাৰে Share করিবেন না পারবে